হ্যালো ফ্রেন্ডস, আশা করি সব সকল ভালে আছে। ফ্রেন্ডস, আমি জীবন যদি কিবা একটা কাম করো আর সেই কামটো যদি আমি সফলতা লাভ নকরো, তাহলে আমি সেই কামটো করবলে বাধ্য দিও। আমি চেষ্টাই নকরো এই কামটো করবলে, আর আমি ভগবানের ভরসা লই থাকো যে এদিন আমার ভগবানে সেই কামটো করে দিব। কিন্তু আজি মই আপোনালোকক যোনজন ব্যক্তির কথা কব গৈ আছো, এই ব্যক্তিজনে কৈছিলে যে তুমি ভগবানের ভরসাত কেতিয়াও ৰৈ নাথাকিবা, কিয়নো কি জানি ভগবানে তোমার ভরসাত লৈ আছে। আর সেই ব্যক্তিজনের নামই হয়েছে দশরথ মাঝি, দ্য মাউন্টেন মেন। আর তেখেতর জন্ম হয়েছিল 1934 সনত বিহারের গেহলু নামৰ এখন সরু গাঁও অঞ্চল। ফ্রেন্ডস, তেখেতর জীবনের আরম্ভণি হয় খুবই একটা দরিদ্র পরিয়ালত। ফ্রেন্ডস, তেখেতে সরু কালতে বিবাহ পাকত আবদ্ধ হব লগা হয়েছে, কিয়নো সেই সময় বাল্য বিবাহ প্রচলন খুবই আছিল। আর ইমান একটা দরিদ্র পরিয়ালত জন্মগ্রহণ করেছিল যে নিজের অল্প মাটিও নাছিল যে থাকিব পারে। আর তেখেতর দেহ তাকে কি করেছিল, এজন পুঁজিপতির পৰা টকা ধার লৈছিল, আর সেইবাবে সেই পুঁজিপতিজনক তেখেতে সেই টকার সুদ দিব পৰা নাছিল। আর তার তেখেতে কি কৰিছিল, দশরথ মাঞ্জী ডাঙরিয়ার সেই পুঁজিপতিজনের ঘৰত কাম কৰিবলৈ কৈছিল। কিন্তু দশরথ মাঞ্জী ডাঙরিয়ার দশরথ মাঞ্জী আছিল, সেইবাবে সেই কাম কথাটো কেতিয়াও মানি লব। তেখেতে নিজের গাঁওখনের পর পলাই গৈ আন এখন গাঁও একটা কয়লা খনি কাম করবলে আরম্ভ করে দিলে। আর যেতিয়া সেই কয়লা খনিটো কাম করে আছে, কিন্তু নিজের ঘরখনেও খুবই মনত পড়ছে। আর ঠিক এনেদরে বহুদিন তেখেতে সেই কয়লা খনিটো কাম করলে, মাঝে মাঝে তেখেতর ঘরখনলেও মনত পড়ে থাকে। তেখেতর ঘরলৈ থাকা যদি টান, সেইবাবে তেখেতে সেই কয়লা খনির পৰা নিজের ঘরখনলৈ এদিন উভতি আহিল। আর যেতে নিজের গাঁওলৈ নিজের ঘরখনলৈ উভতি আহিছিল, তেখেতে দেখিছিল যে নিজের গাঁওখন কোনো ধরনের পরিবর্তনই হওয়া নাছিল, সকলবোৰ আগৰ দৰে আছিল। আর সেই সময়তে কি হল, তেখেতে এজনী ছোৱালী প্রেমত পৰিছিল, আর সেই ছোৱালীজনীয়ে আছিল তেখেতে সৰু কালতে বাল্য বিবাহত আবদ্ধ হওয়া ফাল্গুনী দেৱী। ফ্রেন্ডস, সেই সময়ত দুয়ে খুবই এজনে আনজনক ভাল পাবলৈ আৰম্ভ কৰিছিল। কিন্তু ছোৱালীজনীৰ দেউতাকে তেওঁলোকৰ যোনটো বাল্য বিবাহ আছিল, সেই বাল্য বিবাহটো মানি লোৱা নাছিল। ফ্রেন্ডস, এদিন তেওঁ সিদ্ধান্ত কৰিলে যে তেওঁ সেই গাঁওখন এৰি বেলেগ এখন গাঁৱত গৈ নিজৰ জীৱন আৰম্ভ কৰিব। ঠিক তেনেদৰে তেওঁলোকে এদিন কি কৰিলে, নিজৰ গাঁওখন এৰি থৈ আন এখন গাঁৱত গৈ পেলাই নিজৰ সংসাৰ আৰম্ভ কৰিলে। আৰু তাতে তেওঁলোকৰ দুটাকৈ সন্তান জন্ম হ'ল, এটা ল'ৰা আৰু এজনী ছোৱালী। আৰু সেই সময়ত তেওঁ খুবেই দৰিদ্ৰ আছিল, সেইবাবে তেখেতেতো সৰুতে পঢ়া শুনা ইমানকৈ কৰিব নোৱাৰিলে। আৰু তেখেতে খেতি বাতি কৰিয়ে তেখেতৰ পৰিয়ালটো পোহপাল দিব লাগিব। তেখেতে সেইবাবে তেওঁলোকে যোনখন গাঁৱত গৈ বসবাস কৰিছিল, তাৰ ওচৰতে আৰু এখন গাঁও আছিলে, যোনখন গাঁৱলৈ যাবলৈ হলে এখন ডাঙৰ পাহাৰ পাৰ হৈ যাব লগা হৈছিল। আৰু তেওঁ সেই পাহাৰখন পাৰ হৈ গৈ পেলাই বেলেগৰ খেতিত তেওঁ দিন হাজিৰা কৰিছিল আৰু নিজৰ পৰিয়ালটো পোহপাল দিছিল। আৰু যেতিয়া তেওঁ সেই পাহাৰখন পাৰ হৈ বেলেগ এখন গাঁৱত গৈ পেলাই লোকৰ খেতিত দিন হাজিৰা কৰি আছিল, সেই সময়ত কিন্তু তেখেতৰ পত্নীয়ে দুপৰীয়া আহাৰ তেখেতৰ কাৰণে সদায় লৈ গৈ আছিল। ফ্ৰেণ্ডছ, এদিন দশৰথ মাঞ্জী ডাঙৰীয়াৰ পত্নীয়ে তেখেতৰ কাৰণে দুপৰীয়া আহাৰ লৈ সেই পাহাৰখন বগাই পেলাই সেইখন গাঁৱলৈ যাবলৈ গৈ আছিল। যেতিয়া তেওঁ সেই পাহাৰখন বগাই গৈ আছিল, তেতিয়া সেই পাহাৰখনৰ মাজ ৰাস্তাতে তেখেতৰ ভৰি পিছৰ ফালে বাগৰি পৰিছিল, আৰু বাগৰি পৰাৰ ফলত তেখেতে মৃত্যু মুখত পৰিবলগীয়া হৈছিল। কাৰণ এইটোৱে আছিল যে সেই গাঁওখনত কোনো ধৰণৰ হস্পিটেল নাছিল, বা ওচৰৰ গাঁৱতো কোনো ধৰণৰ হস্পিটেল নাছিল। এই হস্পিটেললৈ যাবলৈ হলে সেই গাঁওখনৰ পৰা প্ৰায় 80 কিলোমিটাৰ দূৰত আছিল। তেখেতে বহুতেই দুখ পাইছিল, তেখেতৰ পত্নী আজি তেখেতৰ লগত নাই, আজি মৃত্যুৰ মুখত পৰিবলগীয়া হ'ল। তেখেতে মনতে ভাবিছিল যে আজি যদি আমাৰ গাঁওখনত এখন হস্পিটেল থাকিলে হয়, তেনেহ'লে মোৰ পত্নী আজি মোৰ লগত থাকিলে হয়। আৰু তেওঁ খুবেই এটা আঘাত পাইছিল অন্তৰত, আৰু তেতিয়াই সেইদিনাই তেওঁ সিদ্ধান্ত কৰিছিল যে যোনখন পাহাৰে মোৰ পত্নীক মোৰ পৰা কাঢ়ি লৈ গৈছে, সেই পাহাৰখনকে মই ভাঙি দিম। আৰু তেখেতে কি কৰিছিলে, ঘৰৰ পৰা এটা সৰু হাতুৰী আৰু এটা সৰু ৰডৰ টুকুৰা লৈ সেই পাহাৰখন ভাঙিবলৈ কৈছিলে।
আৰু তেখেতে সেই পাহাৰখন ভাঙা আৰম্ভ কৰিছিল। কিন্তু সেই সময়ত গাঁৱৰ মানুহে তেখেতক মাহিছিল যে তই পাগল হৈ গলি নেকি, যে সৰু এটা হাতুৰি লৈ সৰু এটা ৰদৰ টুকুৰা লৈ তই পাহাৰ ভাঙিব গৈছ, তই পাৰিবি জানো, তই পাগল হোৱা নাই। তেতিয়া তেওঁ মনতে বিভিন্ন ধৰণৰ মানুহে বিভিন্ন ধৰণৰ কথা কৈছিল যদিও সেই সকলোবোৰ কথা তেখেতে আহ্বান কৰিছিল আৰু তেখেতৰ এটাই উদ্দেশ্য আছিল যে যেনেকে হওক মই এই পাহাৰখন ভাঙিব লাগিব। ফ্ৰেণ্ডছ, 22 বছৰ জোৰা কষ্টৰ অন্তত তেখেতে সেই পাহাৰখন অৱশেষত ভাঙিবলৈ সক্ষম হ'ল আৰু তাৰ মাজেৰে 360 ফুট দীঘল আৰু 30 ফুট বহল এটা ৰাস্তা বনাই দিবলৈ সক্ষম হ'ল। ফ্ৰেণ্ডছ, যেতিয়া তেওঁ সেই ৰাস্তাটো বনাই দিছিলে তেতিয়া যাতায়াতৰ অৱস্থা সুচল হৈ গৈছিল। যোনটো বাট আছিলে প্ৰায় 80 কিলোমিটাৰ, হস্পিটেল পাবলৈ হলে সেই বাটটো তেওঁ চমু কৰি মাত্ৰ 15 কিলোমিটাৰলৈ পৰিৱৰ্তন কৰি দিছিলে। আজিলৈ এইখানে আছিল, পুনৰবাৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। যদি এতিয়ালৈকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে থকা টিংটো বজাই দিয়ক যাতে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে আগলৈ পাই থাকে। আৰু শেষত ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। জয় হিন্দ, জয় অসম।